লাসিত, বোমায় তামুলি বরবরা কনিষ্ঠ সন্তান মই লাসিত, আহোম সেনার মুখ্য সেনাধ্যক্ষ মই লাসিত বরফুকন। 1622 চনত জন্ম মোৰ চৰাইদেউত, এবাৰ নহয় দুবাৰ নহয় হেজাৰ বাৰ মই জন্ম ল'ব খোজো অসমত। নলম কিয়, কি নাই মাৰ অসমত? পাহাৰ, ভৈয়াম, নদ নদী, গছ গছনি, নানা জাতি উপজাতিৰে পৰিপূৰ্ণ আমাৰ এই অসম ভূমি। শান্তিৰে মিলাপ্ৰীতিৰে আমি বাস কৰিছিলো সকলোৱে। আৰু ইপিনে দিল্লীত থকা মোগল সম্ৰাটে অসমখন নিজৰ কৰিব ল'ব বিচাৰিলে, আৰু তাৰ বাবে এবাৰ নহয় দুবাৰ নহয় সোতৰবাৰ অসম আক্ৰমণ কৰিলে। তাৰ প্ৰতিবাৰে বীৰ আহোম সেনাই বিৰক্তৰে হাতত যুঁজি মোগলক উভতাই পঠাইছিল সদূৰ দিল্লীলৈ। কিন্তু 1679 চনৰ আলাবৈ ৰণ, সেই ৰণৰ কথা, সেই দিনটোৰ কথা আজিও মোৰ ঋণিকি ঋণিকি মনত পৰে। লাসিত, ৰণলৈ যোৱা স্বাগত হৈছো। এই ৰণৰ বাবে আমি এতিয়াও প্ৰস্তুত নহয়। কি ক'লা? হয় স্বাগত হৈছো, কেৱল 10,000 সৈনিকেৰে সেই মোগলৰ সেই বিশাল সেনাবাহিনীক বাধা দিয়াটো অসম্ভৱ। এই অসম্ভৱটো তুমি সম্ভৱ কৰিব লাগিব লাসিত। আপুনি বুজিবলৈ যত্ন কৰক, আপুনি বুজিবলৈ যত্ন কৰক স্বৰ্গদেউ। মোগলৰ আছে অশ্বাৰোহী সেনা, আৰু মোৰ হাতত আছে শক্তিশালী আহোমৰ সেনা। আপুনি বুজিবলৈ যত্ন কৰক লাসিত। তুমি যদি ৰণলৈ নোযোৱা তেনেহ'লে হয় ৰণলৈ যোৱা, নহয় এই সাজযোৰ পিন্ধি ঘৰত সোমাই থাকা। মই মানা কৰাৰ পিছতো স্বৰ্গদেৱে কেৱল 10,000 সৈনিক পঠাই দিলে মোগলৰ লগত যুঁজ দিবলৈ। আৰু সেই ৰণত, আলাবৈ ৰণত, এজন নহয় দুজন নহয় 10,000 বীৰ আহোম সেনা অকলে প্ৰাণহুতি দিবলগা হ'ল। বহুতৰে কপাল উকা হ'ল, বহুতৰে বুকু হৃদয় খালী হ'ল, সকলোবোৰ ভাগি পৰিছিল, কিন্তু ভাগি পৰা নাছিল এই লাসিত। লাসিতৰ অন্তৰত উমি উমি জ্বলি আছিল প্ৰতিশোধৰ জুই, কেৱল লাসিত অপেক্ষা কৰি। আৰু এদিন অপেক্ষা অন্ত কৰিল। 1600 চনৰ হাৰাঘাটৰ ৰণ, বাৰ্তাপালো সম্ৰাট ঔৰংজেৱে ৰাম সিংহৰ নেতৃত্বত সেনা পঠাইছে অসমলৈ, অসম দখল কৰিবলৈ। আমিও কঁকালত টঙালি বান্ধিলো, কিন্তু সময় আছিল তাকৰ। মোগলক ভেটা দিবৰ কাৰণে আমাক এটা গড়ৰ প্ৰয়োজন আছে, আৰু সেয়েহে নিশাটোৰ ভিতৰত গুৱাহাটীত গড় সাজিবৰ কাৰণে আদেশ দিয়া হ'ল। আৰু তাৰ দায়িত্ব দিছোঁ মই মোৰ নিজৰ মোমাইদেউক। সোনকালে কৰা, সোনকালে সোনকালে লচিত ৰাতে নিশাৰ ভিতৰতো ঘৰ পানী উলিয়াই দিব লাগিব। এৰা তোমালোকে কি কৰি আছা? সোনকালে হাতে কামে লাগা, কি হ'ল তোমালোকৰ? উঠা উঠা এৰা বন্ধুসকল, কি মোৰ পিয়া লাগিছে? উঠা উঠা লাচিতা, সেই এদৰে দেখা পালে সৰ্বনাশ হ'বা। উঠা উঠা, আমাৰ গলৰ সময় জীৱনী সময় দিয়ক, আমাৰ মাৰ পাছত আমি আকৌ কামত ধৰে। তোমালোকে যদি ভাগৰ মাৰা মইনো অকলে কি কৰিম? ময়ো তেনেহ'লে ভাগৰো কি মাৰোঁ? এয়া কি, ৰাতি পুৱাব হ'ল, এতিয়া সম্পূৰ্ণ ঘৰৰ কাম সকলো হৈ নিশ্চা দিলে। মামা সোমাই দিওঁ, সোমাই দিওঁ। এইবোৰ কি হ'ল, এইবোৰ কি হ'ল? নিশাটোৰ ভিতৰতে গড় সাজি ওলাব লাগিছিল, এইবোৰ কিয় হৈ পৰিল? মানে কি ভাগিন, সকলে ভুটীয়া পেহা লেবেজন হৈ পৰিছে। ভাগৰ মাৰি লোৱাৰ পাছত গড় ভালে কাম হৈ যাব, তুমি চিন্তাই কৰিব নালাগে। মই ভুল বুজিছা বাইদেউ, এই নিশাটোৰ ভিতৰতে গড় সাজি ওলাব নোৱাৰোঁ, তেতিয়াহ'লে আমি মোগলক ভেটা দিব নোৱাৰোঁ। আৰু গুৱাহাটীত যদি আমি মোগলক ভেটা দিব নোৱাৰোঁ তেনেহ'লে মোগলেকো সমগ্ৰ অসম নিজৰ অধীনত কৰি ল'ব। সকলোৱে মানিব পাৰে যে এই লাসিতে মোগলৰ অধীনত থকাটো কেতিয়াও নিবিচাৰে। মোমাইদেউ, তুমি তোমাৰ দায়িত্ব পালন নকৰিলা, তাৰ বাবে শাস্তি ল'বলৈ সাজু হোৱা।
ক্ষমা করবা মানে তোমার তোমার আপন মোমাইজ হয় বাকিন তুমি মার আপন মোমাইজ তাকে আপন মোর এই মাতৃ জন্মভূমি আই মাতৃভূমি বাকিন গতিকে মোমাইজ তুমি তোমার দায়িত্ব পালন নকরিলা শাস্তির ভাবে হাজু হওয়া মোমাইজ দেখ কই মোর মোমাই ডাঙর না অনিশা সত্ত্বেও মই মোৰ মোমায়েক হত্যা কৰিবলগা হ'ল যদি মোমায়েক যদি মই হত্যা নকৰোঁ তেতিয়া একা মাধৰ হৈ থাকে আজি মোগলক আমি ভেটিব নোৱাৰিম মোমাইদেউ মই নিজৰ স্বাৰ্থৰ বাবে তোমাক হত্যা কৰা নাছিলোঁ মই দেশৰ কাৰণে জাতিটোৰ কাৰণে তোমাক হত্যা কৰিবলগীয়া হ'ল তোমাৰ এই মৃত্যু অথলে নাযায় মোমাইদেউ তুমি মোক ক্ষমা কৰিবা ক্ষমা কৰিবা মোমাইদেউ তুমি মোক ক্ষমা কৰিবা ৰামসিংহৰ নেতৃত্বত বিশাল মোগল বাহিনী শৰাইঘাট পালেহি স্বাগতম ৰামসিংহ তুমি ভাবিছা যে লাচিত নৰিয়া পাতিত পৰি আছে জ্বৰ উঠিছে ৰং কৰিব নোৱাৰিব এয়া ভুল ধাৰণা তোৰ যিমানে নৰিয়া পাতি নহওক কিয় যিমানে বেমাৰ নহওক কিয় লাচিতৰ হাতত হেংদাং থাকিবই হেংদাং বলা আজি মোগলৰ কেঁচা তেজেৰে তোমাৰ অত দিনৰ পিয়া গুচোৱা আহা বীৰ আহোম সৈন্য আগবাঢ়ি যোৱা আগবাঢ়ি যোৱা লাচিত এতিয়াও মৰি যোৱা নাই কেৱল জ্বৰ উঠিছে আহা পলাই নাযাবা আগুৱাই আহা হাতে হাতে হেংদাং লৈ মোগল ওপৰত জঁপিয়াই পৰা আক্ৰমণ লাচিত আপোনাৰ এইবাৰ মোগলৰ জয় নিশ্চিত আক্ৰমণ এই নৰিয়া গাঁৱে লাচিতক নোৱাৰিলি আৰু কি পাৰিবি তই অসমীয়াৰ আৰু দুনাই অসমলৈ চুৰি নাচাবি যিমান বাৰে আহিবি সিমান গাড়ী উভতাই পঠাম আমি অকল শৰাইঘাটে নহয় যেতিয়াই অসমৰ বিপদ হ'ব দেশ মাতৃৰ বিপদ হ'ব তেতিয়া প্ৰতিজন লাচিতে হাতত হেংদাং তুলি ল'ব লাগিব এ লাচিতৰ আহ্বান লাচিত আছিল লাচিত আছে লাচিত চিৰদিন থাকিব এয়া লাচিতৰ জয় নহয় আমাৰ জয় অসমৰ জয় অসমীয়াৰ জয় কোৱা জয় অসমীয়াৰ জয় জয় অসমীয়াৰ জয় জয় অসমৰ জয়